আমাৰ মানে ভতিজা জোনাকৰ বাৰ্থডে আজি আছিলে, কিন্তু সি কিন্তু পাৰ্টি নিদিলে, আজি দেই ফ্ৰেণ্ডৰ লগত মানে চেলিব্ৰেট কৰিলে আৰু। তো খুজিছিলোঁ পাৰ্টিটো নিদিলা, হয় নাই? একদম এতিয়া ডেকৰেশ্যনত ব্যস্ত হৈ আছে যিহেতু কাইলৈ ভাগিনৰ মানে বাৰ্থডে আছে, তো সিহঁতবিলাক আৰু এইবিলাক লাগি আছে। একেবাৰে ভিনদৈ মানে লাইটিঙৰ কামত ব্যস্ত হৈ আছে দেই, আৰু কাম আছে চাগে বাকী ন? আছে আছে, গোটেই মানে ঘৰটোতে কৰা হ'ব আৰু, এইবিলাক এতিয়া কৰি আছে, টাইম লাগিব এইবিলাক কৰোঁতে যিহেতু টাইম লাগে, তো সেয়াই আপোনালোকক দেখুৱাই থাকিম। অ' একদম মিনি কেচি এখন লৈছোঁ দেই, হ'ব নাই বাৰু? এইকেইজনী যে লুকাই আছেগে, চাওক কাম কৰিব লাগে আৰু এইকেইজনী লুকাই ফুৰিছে, অকল হাঁহি খিকিণ্ডালি উঠনিৰ পৰা, অকল হাঁহিয়া আছে হাঁহিয়া আছে আৰু দেই। কাম কৰিব লাগে বাৰ্থডে আগদিনা, নাই সিহঁতক মাতি আনিলোঁ কাম কৰিবলৈ, এনেকুৱা হ'ব লাগেনে বাৰু? ওলাই আহা ওলাই আহা ওলাই আহা বেগেতে ওলাই আহা, দুইজনী নহ'লে চেপেটা লাগিব তাত, মুখখন উলিয়াই দিয়া চাওঁ, ক'লে আনিছা বাৰ্থডে গাৰ্লে মোক ঠেলি দিছে, মোক কেলে পঠিয়াই দিছা? নেপায় নহয়, মোক আউট কৰি দিছে ঘৰৰ পৰা বাৰ্থডে গাৰ্লে। আইৰিন, কাইলৈ তোমাৰ বাৰ্থডেত মই নহ'লে নাথাকিম আৰু, শুনিছা নাই তুমি? কি লাগে ওম জি, ক'লে নিয়াছা তুমি মোক, ক'লে নিয়াছা? এইফালে মাহীয়ে পুৰা বেলুন ফুলাই আছে, হাই কৈ দিয়া। হাই, মই মানে বেলুন ফুলাই আছোঁ আৰু তাৰপিছত এইবিলাক বেলুন বেলুনবিলাক দেখুৱাই দিয়া, চাওক কি ধুনীয়াকৈ বেলুনবোৰ, বহুত কিউট লাগে মোৰ বেলুন দেখিবলৈ, আৰু এতিয়া আৰু বহুত ফুলাবলৈ বাকী আছে, আৰু ফুলাবলৈ বাকী আছে, আৰু এইফালেও পুৰা পাম্প লগাই ফুলাই আছে, আৰু মাহীয়ে কিন্তু মুখেৰে ফুলাই আছে দেই, মুখেৰে ফুলোৱাটোহে মেইন ন? হয়, আৰু এয়া চাওক গাইজ, ফুল্লি কমপ্লিট লাইটিং লগাই, আগপিনেহে অকল ডেকৰেশ্যন কৰা হৈছে বাৰু, পিছপিনে থাকিলেই, আৰু যি কি নহওক টাইমো যিহেতু কম, কম সময়ৰ ভিতৰতে লগাবলগীয়া হৈছে, তো ভাল লাগে আৰু কিবা এটা ন, এনেকৈ কিবা এটা আকৌ এদিন পাতি দিন লগালে। বেলুন ফুলাই আছে এইপিনে গাইজ, আৰু তোমালোকে কি কৰিছা, বেলুন ফুলোৱা নাই যে, বহি আছা, এজনী গান শুনি আছা, আৰু এইবিলাক বেলুন অকণমান কেইটামান আৰু এইপিনে চাওক গাইজ, বাৰ্থডে গাৰ্লৰ ফটোবিলাক হেংগিং কৰি আছে, মাকৰ লগত উঠা ফটো, দেউতাকৰ লগত উঠা ফটো, বায়েকৰ লগত উঠা ফটোবিলাক এনেদৰে মানে হেংগিং কৰি দিছে আৰু।
বনাতে চিলিকে মুখনি লৰালিৰে সংগী তুমি জনি যেতিয়া উভতি চাওঁ চ' গাইজ নেক্সট ভ্লগ সোনকালে আহি আছে বাৰ্থডেৰ। আপোনালোকে তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া কথা থকা বেলেগটো প্ৰেছ কৰি দিব। আৰু গাইজ এই বাৰ্থডে দিনাই আপোনালোকৰ বাবে এটা ছাৰপ্ৰাইজো আছে ইউটিউব সম্পৰ্কীয়। যি কি নহওক আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো পাৰে মানে শ্বেয়াৰ কৰিব আৰু নেক্সট ভিডিঅ'ৰ বাবে ৱেইট কৰি থাকিব।